যদিও তোমালোকে 2023 অর্থাৎ 2023 বর্ষত আসাম CEE ফর ইঞ্জিনিয়ারিংৰ বাবে এন্ট্ৰেন্স এক্সামিনেশ্যনত এপিয়াৰ হৈছা আৰু তোমালোকে কাউন্সেলিঙত এপিয়াৰ হবা আৰু ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজৰ এডমিশ্যন ল'ম বুলি ভাবি আছা, তেনেকুৱা ক্ষেত্ৰত আজিৰ এই ভিডিঅ'টো তোমালোকৰ বাবে ইম্পৰ্টেণ্ট হয়। কাৰণ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে কিছুমান এনেকুৱা ডকুমেণ্টছ থাকিব যিখিনি ডকুমেণ্টছ তোমালোকে এট দ্য টাইম অফ এডমিশ্যন এট দ্য টাইম অফ কাউন্সেলিঙত শ্ব' কৰিব লাগিব। যদিহে এই ডকুমেণ্টছখিনি তোমালোকে শ্ব' কৰিব নোৱাৰা, তোমালোকৰ যিমান ভাল ৰেংক হ'লেও তোমালোকৰ এডমিশ্যনটো কেঞ্চেল কৰি দিব বা তোমালোকৰ ছিটটো অৰ্থাৎ ডিছকোৱালিফাই কৰি দিব। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা, 2 বা 3 মিনিটৰ ভিডিঅ' হ'ব, হয়তো ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব পাৰে। এই চাৰ্টিফিকেটবিলাক ক'ত বনাব পাৰিবা, কেনেকুৱা ধৰণে বনাব লাগিব, চাৰ্টিফিকেটবিলাকৰ ভেলুৱেশ্যন কেনেকুৱা ধৰণে থাকিব, কি কামত দিব, গোটেইখিনি ক'ম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভণি কৰাৰ লগতে যদিও তোমালোকে অনাগত দিনবোৰত আছাম CEE লগত জড়িত আপডেটবোৰ টাইম টু টাইম পাবলৈ বিচাৰা, ডেফিনেটলি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল বটন তলত চেক কৰি ৰাখিব যাতে আহিবলগীয়া দিনৰ খা খবৰবোৰ টাইম টু টাইম পাই থাকা। চ' এইখিনিতে তোমালোকক এটা সৰু ইনফৰ্মেশ্যন দি দিওঁ, যিবিলাক CEE ষ্টুডেণ্টে অৰ্থাৎ তোমালোকে ভাবি আছা যে মই আসাম CEE-ৰ জৰিয়তে এখন ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজত এডমিশ্যন ল'ম আৰু তোমালোকৰ অৰ্থাৎ কোনো আইডিয়া নাই যে কাউন্সেলিং কেনেকুৱা ধৰণে হ'ব বা এডমিশ্যনত কি কৰিব লাগিব বা তোমালোকৰ তাতে অৰ্থাৎ নোটছ পাতিও তোমালোকে বিচাৰা যে অৰ্থাৎ মই বিটেকৰ যি নোটছবিলাক আছে নোটছবিলাকো লাগে, কুৱেশ্যন পেপাৰবিলাকো লাগে। চ' তোমালোকৰ বাবে আমাৰ টীমৰ ফালৰ পৰা নতুনকৈ এটা ছাবস্ক্ৰিপশ্যন মডেল লঞ্চ কৰা গৈছে, যিটো ছাবস্ক্ৰিপশ্যন মডেলৰ ভিতৰত তোমালোকে আমাৰ যদিহে এই ছাবস্ক্ৰিপশ্যনটো লোৱা দেন তোমালোকে কাউন্সেলিঙৰ সময়ত আমাৰ টীমৰ ফালৰ পৰা হেল্প পাবা যে তুমি তোমাৰ ৰেংকৰ অনুযায়ী কোনখন কলেজত কাউন্সেলিং কৰিলে বা কেনেকুৱা ধৰণে প্ৰিফাৰেঞ্চ দিলে তোমালোকে ছিট পাব পাৰা। তাৰে পিছত তোমালোকে এডমিশ্যনৰ সময়ত হেল্প পাবা, তাৰে পিছত তোমালোকে ফুল ছেমিষ্টাৰ অৰ্থাৎ গোটেইকেইটা ছেমিষ্টাৰৰে গোটেইকেইটা ব্ৰাঞ্চৰ নোটছ পাই যাবা, তাৰে পিছত অল ছেমিষ্টাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ পাই যাবা, লগতে প্ৰিমিয়াম হোৱাটছএপ গ্ৰুপৰ ছাপোৰ্ট পাবা। হোৱাটছএপ গ্ৰুপৰ ভিতৰত আমাৰ প্ৰত্যেকখন কলেজৰ এডমিশ্যন ৰিলেটেড ইনফৰ্মেশ্যনবিলাক তাত দি থকা হয়। চ' এই গোটেইখিনি বস্তু তোমালোকে কেৱল 199 ৰুপিছত পাই যাবা। ইয়াৰ বাবে তোমালোকে 199 ৰুপিজ কৈছোঁ, চাবা ইমানখিনি বস্তু ইমান কম খৰচত দিয়াটো পচিবল নহয়, কাৰণ আমাৰ টীমৰ ফালৰ পৰা বহুখিনি এফৰ্ট কৰা যায়। চ' সেইবাবে তোমালোকৰ বাবে অনলি 199 ৰুপিজ লৈ আছিব, য'ত তোমালোকৰ গোটেইখিনি বস্তু দিয়া যাব। চ' এতিয়া বহুতে সুধিব পাৰে যে আমি এই ছাবস্ক্ৰিপশ্যনটো কেনেকুৱা ধৰণে ল'ব পাৰিম। চ' এই ছাবস্ক্ৰিপশ্যন ল'ব প্ৰচেছটো একেবাৰে চিম্পল, এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত এটা অৰ্থাৎ তোমালোকে কণ্টেক্ট নাও বুলি বাটন পাই যাবা বা এটা কণ্টেক্ট নাও বুলি লিংক পাই যাবা। চ' চিম্পলি লিংকটোত ক্লিক কৰাৰ পিছত তোমালোকে আমাৰ অফিচিয়েল হোৱাটছএপ পেজলৈ ডিডাইৰেক্ট দিবা, তাত গৈ চিম্পলি ক'লে যে মই আসাম CEE-ৰ বাবে ছাবস্ক্ৰিপশ্যনটো ল'বলৈ বিচাৰোঁ, চ' প্লিজ এক্সপ্লেইন পেমেণ্ট প্ৰচেছ। চ' এনেকুৱা ধৰণে কোৱাৰ পিছত আমাৰ টীমৰ ফালৰ পৰা অতি সোনকালে ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰা হ'ব। চ' যিবিলাকে ছিৰিয়াছ হয় এডমিশ্যন ল'ম বুলি ভাবি আছা, ডেফিনেটলি তোমালোকে ছাবস্ক্ৰিপশ্যন ল'ব পৰা, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স, জইন নাও। চ' এতিয়া তোমালোকক কৈ দিছোঁ তোমালোকৰ বাবে ইম্পৰ্টেণ্ট চাৰ্টিফিকেট কি কি হয় আৰু এই চাৰ্টিফিকেটকেইখন তোমালোকে কেনেকুৱা ধৰণে বা ক'ত গৈ বনাব পাৰে। চ' তোমালোকৰ ফাৰ্ষ্ট চাৰ্টিফিকেট হ'ল PRC অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট। এই চাৰ্টিফিকেটখন যদিহে তোমালোকৰ ওচৰত নাথাকে, তোমালোকে এডমিশ্যন পোৱাৰ পিছতো কিন্তু তোমালোকৰ ছিটটো অৰ্থাৎ কেঞ্চেল হৈ যাব পাৰে বা বহুতৰ কেঞ্চেল হয় যে যিবিলাকৰ ওচৰত PRC নাথাকে। বহুতে এতিয়া ক'ব পাৰে যে দাদা মোৰ ওচৰত PRC নাই, এতিয়া কিছু এতিয়া বহুতৰ ওচৰত আছে কিন্তু কিছুমানৰ ওচৰত নাই। চ' যিবিলাকৰ ওচৰত নাই তেওঁলোকৰ অৰ্থাৎ অকণমান উলিয়াওঁতে সময় লাগিব। চ' তেওঁলোকে ক'ব যে দাদা কাউন্সিলিঙৰ সময়ত মই দিব নোৱাৰিলোঁ কিন্তু এডমিশ্যনৰ সময়তে যদি মই শ্ব' কৰিব নোৱাৰোঁ তেতিয়া মোৰ কিবা অপশ্যন আছে নেকি। চ' ইয়াৰ বাবে লাষ্ট ইয়াৰ DT-ৰ ফালৰ পৰা এখন নটিচ দিয়ে বা এভৰি ইয়াৰ দি আছে আৰু এইবাৰো দিব পাৰে, কিন্তু এইটো গেৰাণ্টি নহয় যে দিবই, কিন্তু লাষ্ট ইয়াৰ দিছিল যে যিবিলাকৰ অৰ্থাৎ PRCখন শ্ব' কৰিব পৰা নাই বা যিবিলাকৰ বেলেগ যিবিলাক ডকুমেণ্টছ আছে ডকুমেণ্টছবিলাক শ্ব' কৰিব পৰা নাই তেওঁলোকক এক্সট্ৰাকৈ 15 বা 20 দিন সময় দিয়ে। সেই সময়খিনিৰ ভিতৰত কিন্তু তোমালোকে অৰ্থাৎ PRC বা নিজৰ নিজৰ যি ডকুমেণ্টছ নাই সেইখিনি দেখুৱাব লাগিব, যদিহে দেখুৱাব নোৱাৰা ছিটটো কেঞ্চেল হৈ যাব। চ' এতিয়া তোমালোকৰ ফাৰ্ষ্ট ইম্পৰ্টেণ্ট ডকুমেণ্টছ হৈছে PRC। চ' PRCখন কিন্তু তোমালোকৰ লাগিবই, যদিহে PRC নাথাকে ছিট কেঞ্চেল হৈ যাব। চ' যিবিলাকৰ PRCখন নাই অতি সোনকালে বনাই লোৱা। চ' ইয়াৰ পিছত ছেকেণ্ড ডকুমেণ্টছ আহিব তোমালোকৰ নিজৰ নিজৰ কাষ্ট চাৰ্টিফিকেট। কাষ্ট চাৰ্টিফিকেটখন তোমালোকৰ নিজৰ নিজৰ কেটেগৰি ৱাইজ থাকিব। এতিয়া বহুতো ষ্টুডেণ্টে সুধিব দাদা মই জেনেৰেল কেটেগৰীৰ পৰা বিলং কৰোঁ, মোক কাষ্ট চাৰ্টিফিকেট লাগিব নেকি? যদিহে জেনেৰেল হয় কিন্তু EWS কেটেগৰীৰ পৰা বিলং কৰা। এতিয়া সকলো জেনেৰেল ষ্টুডেণ্টে কিন্তু EWS নহয়। চ' যিবিলাকৰ EWS কেটেগৰীৰ পৰা বিলং কৰা, যদিহে তোমালোকে ইকনমিকেলি উইকেষ্ট ছেকশ্যনত পৰা, দেন তোমালোকে EWS অৰ্থাৎ চাৰ্টিফিকেটখন শ্ব' কৰি দিবা। EWS চাৰ্টিফিকেটখন শ্ব' কৰাৰ পিছত তোমালোকৰ যিটো ৰেংক আছে কম ৰেংকতো অকণমান ভাল কলেজত বা ভাল ব্ৰাঞ্চত ছিট পোৱাৰ চান্স থাকে। চ' যিবিলাকে EWS হয় তোমালোকে EWS চাৰ্টিফিকেটখন যদি নাই অতি সোনকালে এপ্লাই কৰা। যিবিলাকে OBC কাষ্টৰ বাবে এপ্লাই কৰা, এতিয়া বহুতে OBC NCLখনৰ বাবে ৰখি থাকে। লাষ্ট ইয়াৰ 2 বা 3 এনেকুৱা ষ্টুডেণ্টক মই চিনি পাওঁ যিয়ে OBC NCL কেটেগৰীৰ পৰা বিলং কৰে, কিন্তু এই যিখন চাৰ্টিফিকেট থাকে, কিছুমান এনেকুৱা চাৰ্টিফিকেট থাকে যিবিলাক চাৰ্টিফিকেটৰ ভেলুৱেশ্যন অনলি 1 ইয়াৰ থাকে। বহুতে ভাবে যে PRCৰ দ্বাৰা লাইফ থাকিব, কিন্তু তেনেকুৱা নহয়। OBC NCLখনৰ চাগে ভেলুৱেশ্যন এবছৰমান থাকে। চ' তোমালোকে চাই ল'বা যে তোমালোকৰ ভেলুৱেশ্যন আছেনে নাই, যদি ভেলুটো অৰ্থাৎ এক্সপায়াৰ হৈছে তেন্তে তোমালোকে নতুনকৈ এপ্লাই কৰি এইকেইদিনৰ ভিতৰতে বনাই ল'বা। ইয়াৰ পিছত আহিব তোমালোকৰ বহুতে সুধি থকা যে এটা ইনকাম চাৰ্টিফিকেটখন লাগিব নেকি। এতিয়া বহুতে ক'ব পাৰে যে ইনকাম চাৰ্টিফিকেট নালাগে। হয় ইনকাম চাৰ্টিফিকেটখন এনেকুৱা নহয় যে ডাইৰেক্টলি লাগে। ইনকাম চাৰ্টিফিকেটখন তোমালোকক এনেই ধৰা এডমিশ্যন ফিজৰ ক্ষেত্ৰত তোমালোকে ৰিলেক্সেশ্যন নাপাব পৰা, বা কিছুমান কলেজে দিয়ে কিছুমান ফিজ কম বেছিকৈ লৈ থাকে, কিন্তু প্ৰত্যেকখন কলেজৰ এডমিশ্যন ফিজো বেলেগ বেলেগ, সেইটো মই পাছত গৈ ক'ম বাৰু কেতিয়ালৈ।
সো চাবা মেইনলি তোমালোকৰ যিখন ইনকাম চাৰ্টিফিকেট থাকে সেই ইনকাম চাৰ্টিফিকেটখনৰ কাৰণে তোমালোকৰ এডমিশ্যন ফিজ ৰেহাই নহ'ব পাৰে, কিন্তু তোমালোকে যেতিয়া যিকোনো স্কলাৰশ্বিপত এপ্লাই কৰিবা, ফৰ এক্সাম্পল তোমালোকে ইঞ্জিনিয়াৰিং পঢ়াৰ সময়ত বহুত স্কলাৰশ্বিপত এপ্লাই কৰিব পাৰিবা। লাষ্ট ইয়াৰ মই কিছুমান এনেকুৱা ষ্টুডেণ্টক চিনিবা যিয়ে AEC-ত পঢ়ি আছে আৰু তেওঁলোকে পঢ়াৰ যিমানখিনি খৰচ আছে ইঞ্জিনিয়াৰিঙত তেওঁলোকে স্কলাৰশ্বিপতে পাইছে। সো তোমালোকে স্কলাৰশ্বিপত যেতিয়া এপ্লাই কৰিবলৈ যাবা তেতিয়া ইনকাম চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব। সো যিবিলাকৰ হাতত ইনকাম চাৰ্টিফিকেটখন নাই তোমালোকে এডমিশ্যন ফিজত হঠাৎ ৰিলেক্সেশ্যন নাপাব পাৰা বা কমকৈ নল'ব পাৰে, কিন্তু ইনকাম চাৰ্টিফিকেটখন থাকিলে তোমালোকৰ স্কলাৰশ্বিপত এপ্লাই কৰিব পাৰিবা। সো যিবিলাকৰ ইনকাম চাৰ্টিফিকেট অৰ্থাৎ নাই অতি সোনকালে বনাই ল'বা, যিবিলাকৰ চাকৰি আছে তেওঁলোকে নোপোৱা, কিন্তু যিবিলাকৰ চাকৰি নাই মিডিল ক্লাছ ফেমিলিৰ পৰা বিলং কৰা তেওঁলোকে ইনকাম চাৰ্টিফিকেটখন বনাই ল'বা। সো ইয়াৰ পিছত বহুতে সুধিব পাৰে যে আৰু কিবা ডকুমেণ্টছ আছে নেকি, ইয়াৰ পিছত এটা ডকুমেণ্টছ আছে যিটো তোমালোকৰ বাবে ইম্পৰ্টেণ্ট হয়, সেইটো হৈছে তোমালোকৰ গেপ চাৰ্টিফিকেট। সো যিবিলাকে গেপ দিছা, গেপ দিছা মানে কি, ধৰাই লোৱা গেপ মানে এবছৰ বা দুবছৰ ড্ৰপ দিছা, বহুতে নীটৰ বাবে ড্ৰপ দিছা, কিছুমানে অৰ্থাৎ এনেই ড্ৰপ দিছা, কিছুমানৰ সকলোৰে বেলেগ বেলেগ কাৰণ থাকে। সো তোমালোকে গেপ চাৰ্টিফিকেটখন দিব লাগিব। সো যিবিলাকে গেপ দিছা তোমালোকে গেপ চাৰ্টিফিকেটখন দিব লাগিব। গেপ চাৰ্টিফিকেট কেনেকুৱা ধৰণে বনাই ল'ব লাগিব, ক'ত গৈ কি কৰিব লাগিব, সেই বিষয়ে এটা যদিহে লাগে মই এটা তোমালোকক নেক্সট ভিডিঅ' ভালদৰে বনাই দিম। সো মেইনলি তোমালোকক গেপ চাৰ্টিফিকেটখন লগাৰ কাৰণ এইটোৱে যে তোমালোকে যিখিনি সময় গেপ দিছা এই গেপ দিয়া সময়খিনিত যাতে তুমি কোনো ধৰণৰ অৰ্থাৎ ইলিগেলি কাম কৰি জেলত গৈ বা কোনো ধৰণৰ বেআইনী কাম কৰি তুমি জেলত থকা নাই বা কোনো বেয়া কাম কৰা নাই, তুমি এডুকেশ্যনেল পাৰ্পাছৰ বাবে বা যিকোনো কাৰণত তুমি গেপ দিছা। সো সেই গেপ দিয়াৰ কাৰণ এইটোৱে মেইনলি যে গেপ চাৰ্টিফিকেটখন প্ৰয়োজন হয়। সো গেপ চাৰ্টিফিকেটখন বনোৱাতে বেছি সময় নালাগে, প্ৰায় 2 বা 3 ঘণ্টাতো হৈ যায়। গেপ চাৰ্টিফিকেটখন ভালদৰে বনালে 1 ঘণ্টাতে হৈ যায়, বেছি সময় নালাগে, জাষ্ট অকণমান পইচা খৰচ হয়, 300 বা 400 টকা, সেইখিনি সকলোৱে খৰচ কৰিব পাৰে। সো ইয়াৰ পিছত মেইনলি মই যিটো অৰ্থাৎ আজিৰ ভিডিঅ'টো চামৰি বুলি ক'বলৈ গ'লে মেইনলি তোমালোকৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছৰ ভিতৰত পৰে PRC আৰু কাষ্ট চাৰ্টিফিকেট। PRC আৰু কাষ্ট চাৰ্টিফিকেট এই দুটা ইম্পৰ্টেণ্ট হয়, যদিহে কাৰোবাৰ ওচৰত নাই এতিয়া এপ্লাই কৰা, যিবিলাকৰ ওচৰত নাই, যিবিলাকৰ ওচৰত আছে ভাল, আৰু যিবিলাকে ইনকাম চাৰ্টিফিকেটখনৰ বাবে এলিজিবল হয় তোমালোকে ইনকাম চাৰ্টিফিকেটখনত এপ্লাই কৰিব পাৰা। ইনকাম চাৰ্টিফিকেটখন থাকিলে তোমালোকে অৰ্থাৎ এডমিশ্যনৰ ফিজত ৰেহাই নাপাব পাৰা, কিন্তু স্কলাৰশ্বিপত এপ্লাই কৰিব পাৰিবা, যিটো তোমালোকৰ বাবে বহুত বেছি বেনিফিট হয়। সো পাছলৈ গৈ এইটো এতিয়া গম নাপাবা, যেতিয়া স্কলাৰশ্বিপ পাবা তেতিয়া গম পাবা যে হয় স্কলাৰশ্বিপ বাই। সো আই হোপ তোমালোকে ভিডিঅ'টোৰ জৰিয়তে বহুখিনি বস্তু গম পালা, ভিডিঅ'টো ভাল লাগিলে নিজৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিবা, যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকেও ভালখিনি বস্তু গম পায়। আৰু যিবিলাকে আমাৰ এই অৰ্থাৎ মই আগতে কৈছিলোঁ যে ছাবস্ক্ৰিপশ্যনটোৰ কথা, সো যিবিলাকে ছাবস্ক্ৰিপশ্যনটো ল'বলৈ বিচাৰক যেন তোমালোকে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত কণ্টেক্ট নাম্বাৰ লিংক পাই যাবা, চিম্পলি লিংকত ক্লিক কৰি তোমালোকে আমাৰ টীমৰ লগত কণ্টেক্ট কৰি অতি কম খৰচত বা অতি কম সময়ৰ ভিতৰত তোমালোকে গোটেইখিনি ল'ব পাৰিবা। সো আজিলৈ মানে জয় অসম।